জিএনএমৰ ছেকেণ্ড কাউন্সেলিং হ'বনে নাই বা কেতিয়া হ'ব বহুতে জানিব বিচাৰি আছে, লগতে জানিব বিচাৰি আছে যে কলেজ কেনেকৈ চেঞ্জ কৰিম বা কলেজ ট্ৰেঞ্চফাৰ কেনেকৈ কৰিম। এইখিনি ডিটেইলছ এই ভিডিঅ'ৰ জৰিয়তে জনাই যাব। ছেকেণ্ড কাউন্সেলিং বা ছেকেণ্ড মেৰিট লিষ্ট ওলাবনে নাই এতিয়া জনাই যাব। প্ৰথম যিখন মেৰিট লিষ্ট প্ৰকাশ কৰিছে সেই লিষ্টত নাম থকা কেণ্ডিডেটৰ প্ৰথম এডমিশ্যন সম্পূৰ্ণ হ'ব লাগিব। এডমিশ্যন যেতিয়া সম্পূৰ্ণ হ'ব হোৱাৰ পিছত যদি ছিট থাকে তেতিয়াহ'লে ছেকেণ্ড মেৰিট লিষ্ট বা ছেকেণ্ড কাউন্সেলিং হ'ব। আৰু লিষ্টত নাম থকা কেণ্ডিডেটৰ এই 7 দিনৰ ভিতৰতে মানে এডমিশ্যনটো সম্পূৰ্ণ কৰিব লাগিব। যেতিয়া সম্পূৰ্ণ হ'ব হোৱাৰ পিছত যদি ছিট থাকে ডাইৰেক্ট ছেকেণ্ড মেৰিট লিষ্ট প্ৰকাশ কৰিব পাৰে বা ছেকেণ্ড কাউন্সেলিং হ'ব পাৰে। আৰু যদি ছেকেণ্ড কাউন্সেলিং হয় তেতিয়াহ'লে কলেজ চেঞ্জ কৰাৰ সুবিধা পাব কেণ্ডিডেট, তাতে মেনশ্যন কৰি দিব। যদি ফাৰ্ষ্ট ৰাউণ্ড কাউন্সেলিং হোৱাৰ পিছত যদি মেৰিট লিষ্টত নাম আহিছে আৰু যদি এডমিশ্যন লৈছে আৰু যদি কলেজ চেঞ্জ কৰিব বিচাৰি আছে তেতিয়াহ'লে ছেকেণ্ড কাউন্সেলিঙত মানে পাৰ্টিচিপেট কৰিব লাগিব, এনেকৈ মেনশ্যন কৰি দিব। আৰু যদি কিবা কাউন্সেলিঙৰ নটিছ বা মেৰিট লিষ্টৰ নটিছ আহি যায় মানে আপডেটবিলাক আহি যায় তেতিয়াই মানে এই চেনেলৰ জৰিয়তে জনাই দিয়া হ'ব। বহুতে মানে এইখিনি কনফিউজ হৈছে, এতিয়া মানে ৱেইট কৰক, মানে ফাৰ্ষ্ট মেৰিট লিষ্টৰ মানে এডমিশ্যন প্ৰচেছটো সম্পূৰ্ণ হ'ব দিয়ক। দিয়াৰ পিছত মানে ছিট থাকিলেই হ'বই, অলৰেডি মই জনাই দিছোঁ যে বহুতে মানে ছায়েন্সৰ কেণ্ডিডেট ডি ফাৰ্ম বা বি এছ চি নাৰ্ছিং এইবিলাক কৰ্চত এডমিশ্যন লৈ লৈছে, ক্লাছ কৰি আছে, সেইবিলাক ছিট খালী থাকিব। তো হোৱাৰ মানে বহুত চান্স আছে ছেকেণ্ড কাউন্সেলিং বা ছেকেণ্ড মেৰিট লিষ্ট ওলোৱাৰ মানে বহুত চান্স আছে। আৰু কলেজ চেঞ্চৰ যদি কিবা আপডেট আহি যায় জনাই দিয়া হ'ব। আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট জনাই দিব বিচাৰিছোঁ, এতিয়া ইয়াতে ইম্পৰ্টেণ্ট পইণ্ট উল্লেখ কৰিছে যে জি এন এম ট্ৰেইনিং স্কুল অফ শ্ৰী শ্ৰী পীতাম্বৰ দেৱা গোস্বামী চিভিল হস্পিটেল মাজুলীত যিখন আছে এই কলেজত বা এই ট্ৰেইনিং চেণ্টাৰত যিবিলাক কেণ্ডিডেট ছিলেকশ্যন হৈছে সিহঁতৰ মানে ডাইৰেক্ট ৰিপৰ্ট জনাব দিছে অফিচ অফ দ্য জইণ্ট ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচেছ মাজুলী। মাজুলীত অফিচ আছে, জইণ্ট ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচেছ এই অফিচত যাব লাগিব, ডাইৰেক্ট ট্ৰেইনিং চেণ্টাৰত যাব দিয়া নাই, ডাইৰেক্ট যাব দিছে অফিচ অফ দ্য জইণ্ট ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচেছ মাজুলী, এই অফিচত যাব লাগিব। অনলি শ্ৰী শ্ৰী পীতাম্বৰ দেৱা গোস্বামী চিভিল হস্পিটেলত যিবিলাক কেণ্ডিডেট ছিলেকশ্যন হৈছে সেইসকল কেণ্ডিডেটৰ মানে জইণ্ট ডাইৰেক্টৰ অফিচত যাব লাগিব মাজুলীৰ, এইখিনি উল্লেখ কৰিছে। এইখিনি আপডেট জনাই দিছোঁ। আৰু ছেকেণ্ড মেৰিট লিষ্ট বা কাউন্সেলিঙৰ কিবা আপডেট আহিলেই জনাই দিয়া হ'ব, ৱেইট কৰক। প্ৰথমে এইখিনি এডমিশ্যন প্ৰচেছটো সম্পূৰ্ণ হ'ব দিয়ক, দিয়াৰ পিছতে আপডেট বা কিবা যদি নটিফিকেশ্যন আমি পাই যাওঁ অতি সোনকালেই জনাই দিয়া হ'ব। আৰু লিষ্ট যদি নতুন লিষ্ট যদি এতিয়ালৈকে ডাউনলোড কৰা নাই ডাউনলোড কৰিবলৈ কাম কৰিব। এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, লিংকত ক্লিক কৰি নতুন যিখন মেৰিট লিষ্ট প্ৰকাশ কৰিছে সেই লিষ্টটো ডাউনলোড কৰি চাব পাৰিব।